আপোনালোকৰ মাধ্যমৰ জৰিয়তে এটা কথা ক'ব বিচাৰিছো যে আমাৰ মুখ্যমন্ত্রী মহোদয়ে এটা নিৰ্দেশ প্ৰেৰণ কৰিছে আগন্তক 31 ডিসেম্বৰ আৰু 1 জানুৱাৰী লৈ পেলাই আমাৰ বিশেষভাৱে দেখা যায় যে 31 ডিসেম্বৰে হওক বা 1 জানুৱাৰীতে হওক আমি উৎসৱ পালন কৰাৰ নামত যান বাহনৰ ক্ষেত্ৰত বিশেষকৈ নীতি নিয়ম উলংঘন কৰি বা সুৰাপান কৰি আমি যান বাহন চলাই পেলাই দুৰ্ঘটনাত লিপ্ত হওঁ, নিজেও হওঁ আৰু কেতিয়াবা গৈ পেলাই আমি অন্যকো দুৰ্ঘটনাত লিপ্ত কৰি পেলাই আমাৰ জীৱন মানে হানি হৈগৈ। আৰু বিশেষকৈ এই ক্ষেত্ৰত আমাৰ যিসকল বিশেষকৈ ডেকা ল'ৰাসকলৰ দুৰ্ঘটনাটো বেছি হোৱা দেখা যায় আৰু হেৰুৱাব লগা হয়। সেইকাৰণে আমি প্ৰথমে সকলো ৰাইজকে আহ্বান জনাওঁ যে আগন্তক 31 ডিচেম্বৰ আৰু 1 জানুৱাৰী আপোনালোকে উৎসৱ হিচাপে পালন কৰক, যে উৎসৱৰ নামত যেন সুৰাপান কৰি বাহন চলাই যেন দুৰ্ঘটনা সংঘটিত নকৰে, সেইকাৰণে আপোনালোকক প্ৰথমে আহ্বান জনাইছোঁ। আৰু লগতে আমাৰ বিশেষ মানে অভিযান অব্যাহত হৈ আছে, আমাৰ যোৱাকালিৰ পৰা অভিযান আৰম্ভ হৈছে আগন্তক 31 ডিচেম্বৰ আৰু 1 জানুৱাৰীক লৈ পেলাই। আমাৰ অভিযানৰ মূল উদ্দেশ্য হৈছে দুৰ্ঘটনাটো আমি ৰোধ কৰা বা দুৰ্ঘটনাটো আমি একেবাৰে নোহোৱাটো কৰিব বিচাৰিছোঁ যেন কোনো লোক প্ৰাণহানি নহয়। সেইকাৰণে আমাৰ বিহিত এবাৰ বিশেষ কিছুমান ব্যৱস্থাও গ্ৰহণ কৰা হৈছে। সেইকাৰণে সকলোকে কৈছোঁ যে আপোনালোকে 31 ডিচেম্বৰ আৰু 1 জানুৱাৰী পালন কৰক, কিন্তু উৎসৱটোক উৎসৱ হিচাপে পালন কৰক। তাৰ নামত অটপালি কৰি বা মদ্যপান কৰি মাদক দ্ৰব্য সেৱন কৰি যান বাহন চলাই যেন এটা অপ্ৰীতিকৰ যিটো পৰিৱেশ তেনেকুৱা পৰিৱেশৰ সৃষ্টি নকৰিব। শৃংখলাবদ্ধ বজাই ৰাখক, নীতি নিয়ম বজাই ৰাখক, সজাগ আৰু সচেতন হওক আৰু আপোনালোকৰ উৎসৱটো উৎসৱ হিচাপে থাকিবলৈ দিয়ক। সেইটো নাই দিয়া নাই, কিন্তু সেইটো কাৰণে নহয়, আমি সেইটো কোনোভাৱে আমি নহ'ব। আমি কিছুমান কৰিবলৈ লাগে এটা ইউনিটি, আমি কাম অকলে কৰিব পাৰোঁ, সেইটো আমি অকলে চলি আছো, ব্যক্তিগতভাৱে অকলেভাৱে মই গাড়ীখন চলাইছো, মই খাইছো, মোক খাইছো, আৰু লগতে আমি ডাইৰেক্ট ল এনফোর্স কৰো, আমিও পৰিচালনাই কৰো যে নীতি নিয়ম মানি কেনেকে গাড়ীখন চলাওক বা কেনেকে ইয়াৰে যি সভাপতি হব বা যি বিষয়ববীয়াসকল হব তেওঁলোকো সম্পূৰ্ণভাৱে সেই পৰিচালনা কৰাৰ দায়িত্বটো তেওঁলোকৰ থাকিব লাগিব। এই কিতাপখনত যিদৰে উপস্থাপন কৰিছে এজন ড্ৰাইভাৰ ৰোল এণ্ড ৰেছপনচিবিলিটিখিনি যিদৰে উপস্থাপন কৰিছে আমাৰ কেনেকে সন্মান কৰিব লাগে।